আজি আপোনালোকক দেখাইছোঁ আমাৰ ঘৰৰ পিছফালে থকা এয়া পথাৰখন। আৰু ধানদাই আছে খুৰীয়ে, আৰু এয়া দদাইদেৱে টঙাল তুলি আছে ডাঙৰি বান্ধিবৰ কাৰণে। খেতিবোৰ আমাৰ ঘৰত কৰা নহয়, আধি দিয়া হৈছে। আৰু গোটেই পথাৰখন দেখুৱাই দিছোঁ, চাওকচোন। সোণোৱালী ধাননি প্ৰায়ে মানুহবোৰৰ ধানদাই হৈছেই। আৰু আমাৰ ঘৰত বৰা আৰু চকুৱা এনেকৈ দুডৰা ঘৰতে কৰা হৈছিল, আৰু সেই এডৰা ধান দাবৰ কাৰণে আহিছিলোঁ। সেইকাৰণে আপোনালোককো দেখুৱাই দিলোঁ। এয়া মই ধান্দাই আছোঁ, আৰু আগত এয়া মাৰ সৈতে। গোটেইবোৰ ঘৰত কৰিবলৈ অসুবিধা হয়, সেইকাৰণে বেলেগকে দি দিয়া হৈছে। আৰু দুডৰা কৰিছিলে, এই দুডৰাই মায়ে আৰু মই দাবলৈ আহিছোঁ। ভণ্টিয়ে ভিডিঅ' কৰি ৰাখিছিলে, সেইকাৰণে আপোনালোকক দেখুৱালোঁ। কেনেকুৱা লাগিলে ক'ব কমেণ্টৰ জৰিয়তে। আৰু খুব ৰ'দ দি আছে, তথাপিও আপোনালোকক অকণমান দেখুৱাইছোঁ। এয়া চাওক, এডৰা হৈ গ'ল দাই। কাতি মাহৰ শেষতে আমাৰ ধান দোৱা শেষ হৈছিলে, আৰু প্ৰায়বোৰ মানুহৰ হৈছেই। দদাইদেউহঁতৰ অলপ বাকী আছিলে, আজি হ'বগৈ। আৰু এয়া দেউতা আমাৰ পিছফালৰ পৰা ঘৰটো ওলাই আছে অকণমান। পথাৰত ধান দোৱাৰ সময়ত ৰবাব টেঙা খাই খুবেই ভাল লাগে। আপোনালোকে বাৰু পথাৰলৈ গৈছেনে কেতিয়াবা ধান কাটিবৰ কাৰণে? আৰু ধাননিৰ মাজে মাজে ফৰিং ওলায়, ফৰিং ধৰিও খুবেই ভাল লাগে। আৰু ধান দোৱাৰ শেষত আমি ৰবাব টেঙা খালোঁ আটাই মিলি। প্ৰিয় দৰ্শকসকল, নতুন ৰেচিপি আৰু নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, আৰু এয়া কলপাতত ৰবাব টেঙা খাইছোঁ। অন্যদিন আহিম এটা সুন্দৰ ৰেচিপিৰ সৈতে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।